হেল্ল' ৱেলকাম টু মাই মিনি ব্লগ। মই আজি বনাম চিৰাৰ এটা নাস্তা। এই চিৰাৰ নাস্তাটো বনাবৰ কাৰণে 1 কাপমান চিৰা লৈছোঁ আৰু এই চিৰাখিনি 2 কাপমান পানীৰে তিয়াই থৈ দিব লাগিব 3 মিনিটমান সময়। অন্য এটা বাতিত গাখীৰৰ চামনি লৈ তাতে চুজি 3 চামুচমান দি মই অকণমান সময় চুজিখিনি ফুলি উঠিবলৈ থৈ দিম। চিৰাখিনি ধুনীয়াকৈ ফুলি উঠিছে। এতিয়া মই এই চিৰাখিনিত অকণমান মছলা এড কৰিম। কেঁচা জলকীয়া 2টা সৰু সৰুকৈ কাটি তাতে মিলাই দিছোঁ। এতিয়া তাতে অকণমান নিমখ আৰু জিৰা জালুকৰ গুড়া মছলা 1 চামুচ দিছোঁ আৰু চুজি আৰু গাখীৰ চামিনি মিলাই থৈ দিয়া সেইখিনি মিলাই দিছোঁ। আটা মাৰাৰ নিচিনাকৈ এইখিনি চিৰা আৰু গোটেইখিনি বস্তু মিশ্ৰণ কৰি লৈ এইখিনি মিলাই ল'ব লাগিব। আটা মাৰাৰ নিচিনাকৈ গুটিব লাগিব, ধুনীয়াকৈ কোমল হৈ যাব। কালি জিৰা আধা চামুচমান মিলাই আকৌ মাৰি থাকিব লাগিব। এতিয়া সৰু সৰু লাড্ডু বনাই সৰু সৰু লাড্ডু বনাই ৰাখিছোঁ এখন প্লেটত। এতিয়া মই এই লাড্ডুকেইটা ভাপত দিছোঁ। এয়া 5 মিনিটমান ভাপত দিয়াৰ পিছত এয়া মোৰ চিৰাৰ দি বনোৱা নাস্তা তৈয়াৰ হৈ গ'ল। এতিয়া মই ননষ্টিক টাৱা এখনত তেল অকণমান লৈ সেই লাড্ডুকেইটা অকণমান ভাজি লৈছোঁ। আপোনালোকে তেল নাখালে ভাজি নল'লেও হ'ব। এয়া হৈ গ'ল ভাজা। এয়া কম সময়ৰ ভিতৰতে চিৰা দি বনোৱা ৰেচিপি তৈয়াৰ হৈ গ'ল। মই এখন প্লেটত মেয়নিজ আৰু টমেটো চচ লৈ প্লেটিং কৰিছোঁ। আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন।